মা বিহীন ঘৰ নহওক ঘৰবিহীন মা নহওক শ্লোগানেৰে উদযাপিত হ'ল দুশ আঠচল্লিশ সংখ্যক মা অনুষ্ঠানৰ বৃদ্ধ পিতৃ মাতৃৰ প্ৰতি অৱহেলা ৰোধ কৰা সজাগতাৰ বাবে এই অনুষ্ঠান আয়োজন কৰে লখিমপুৰৰ সমাজ হিতৰ্শী গোবিন্দ বৰদলৈ লখিমপুৰৰ দীৰ্ঘা মাজগাঁও উচ্চতৰ মাধ্যমিক বিদ্যালয়ত শনিবাৰে অনুষ্ঠিত এই অনুষ্ঠানত সত্তৰগৰাকী আই মাতৃক এসাজ অংগবস্তুৰে সেৱা লোৱাৰ লগতে জ্যেষ্ঠ নাগৰিকক সম্বৰ্ধনা জ্ঞাপন কৰা হয় উল্লেখযোগ্য যে গোবিন্দ বৰদলৈৰ একক প্ৰচেষ্টাৰে সময়ে সময়ে অসমৰ বিভিন্ন প্ৰান্তত এনে অনুষ্ঠানৰ আয়োজন কৰি অহা হৈছে আপুনি ক'লেই যে মাহীন ঘৰ নহওক ঘৰহীন মা নহওক এয়াই মোৰ মেইন মটো আৰু এই অনুষ্ঠানটো মই আজি চৌত্ৰিছটা বছৰে কৰি আহি আজি দীৰ্ঘা হাইস্কুলত দুশ আঠচল্লিছ সংখ্যক অনুষ্ঠানখনি কৰিছোঁ আৰু এইটো মই কৰি যাবলৈ সাহস এইটো কাৰণেই কৰিছোঁ বা মোৰ ভাল এইটো কাৰণেই লাগে মই অনুষ্ঠানটো কৰি ভাল পোৱাৰ লগতে আৰু এটা মোৰ ভাল লাগিছে যে ছাত্ৰ ছাত্ৰীসকলৰ সকল যিভাগে আজিৰ যুগত মা দেউতাক নুবুজাকৈ বিপথে যাব খুজিছে সেইবিলাক ঘূৰি অহা মই দেখিছোঁ বহু জেগাত এনে অনুষ্ঠানৰ দ্বাৰা ল'ৰা ছোৱালী অনুপ্ৰাণিত হোৱা দেখিছোঁ আৰু মই আশা বুকুত বান্ধি লৈ ফুৰিছোঁ যে এদিন এটা দিন আহিব মা দেউতাক কোনোদিনাই কোনেও অৱহেলা নকৰিব মা দেউতাক ঈশ্বৰ জ্ঞান কৰিব ৰাস্তাৰ কাষত বৃদ্ধাশ্ৰমত নেৰিব এই আশা বুকুত বান্ধি নিজা খৰচেৰে মই আজি ইমান বছৰে এই অনুষ্ঠানটো কৰি আহিছোঁ মই সদায় চান্দা বিৰোধী মই সাহায্য বিৰোধী নিজে যি পাৰিছোঁ এইখিনি কৰি যাবলৈ মই চেষ্টা কৰিছোঁ